গুড মৰ্ণিং কি খবৰ আপোনালোকৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ ত' গাইজ দেখিছেনে এইফালে পূৰা বেডিং পত্ৰ বান্ধি লৈ আমি এতিয়া যাব ওলাইছোঁ নগাঁও মানে মোৰ শহুৰ ঘৰলৈ কালি কৈছিলোঁ আপোনালোকক তো গাইজ আমি এতিয়া ভাড়া ঘৰলৈ একদম ইচ্ছা উপায় নাই তাকে যাবই লাগিব তাকে পূৰা এইফালে বেচো পুৰা এক মাহৰ কাৰণে যাম তাকে ইমান মানে ইয়াৰ পৰা শহুৰ ঘৰলৈ পোৱালৈকে এই দূৰণি ইমান মানে দীঘলীয়া যাত্ৰাটো আপোনালোকৰ মাজত শ্বেয়াৰ কৰি যাম আপোনালোকৰ লগত ভিডিঅ'টো প্লিজ পথাৰৰ পৰা শেষলৈকে চাই আৰু সেইবোৰৰ পৰা আৰু এয়া আহি পাই গ'লহি মানুহজনৰ অফিচটো ফায়াৰ ইমাৰজেঞ্চি যিটো গুৱাহাটী হেড অফিচটো তাৰ পাই গ'লহি আৰু এইফালে তলত চাওকচোন গাড়ী ওপৰত আছে অফিচ বহুত গাড়ী আছে আৰু ফ্ৰণ্টৰ পৰা আহোঁতে ভিডিঅ' কৰিব নহ'লে পিছত কোনোবাইদিনাখন ভিডিঅ' কৰিম বাৰু আৰু এতিয়া এইফালে গৈ যাওঁ মানুহজন থকা ৰুমটো মানে কোৱাৰ্টাৰলৈ যাম আৰু বলক ওপৰলৈ উঠি যাব ত' গাইজ এইফালে কোৱাৰ্টাৰলৈ আহি আছোঁ ওপৰতো যাব আহিব উঠি আৰু বলক এতিয়া ওপৰলৈ গৈ থাকোঁ আজি যিহেতু দেওবাৰ মানুহ নাই মানে টু গাইড আহি ফাইনেল পাই টু গাইড ফাইনেলি আহি গুৱাহাটী পাই গ'লোহি আৰু এইটো হৈছে মানুহজনৰ ৰুমটো তেওঁ এইটো ৰুমতে থাকে আৰু তাকে অলপ সময় ইয়াতে ৰোওঁ যিহেতু আমাৰ ট্ৰেইন আছে চাৰিটামানত আছে তাকে ইয়াতে অলপ সময় ৰেষ্ট লওঁ আৰু লগতে ফেঞ্চি বজাৰ যাম বুলি ভাবিছোঁ তাকে অলপ চাওঁ ফেঞ্চি বজাৰ যাম নেকি তো মানুহজনৰ ৰুমটো দেখাই দিছোঁ চাওঁকে অফিচটোতো আপোনালোকক দেখাইছোৱেই তো বোলো মেলা নেও লৈ গৈছে আহ এই গ'ল কাৰেণ্টেই গ'লচোন ত' গাইজ কাৰেণ্টটো গুচি গ'ল ইমান গৰম লাগিছে কাৰেণ্ট ত' গাই এতিয়া বহি আছো কাৰেণ্টটো এইমাত্ৰ আহিলে আৰু আমি মই ৰুটি আনিছিলোঁ ৰুটি মাংস লৈ আহিছিলোঁ তো ইয়াতে আমি খালোঁ খাই কৰি লৈ এতিয়া আমি ফেঞ্চি বজাৰলৈ যাম নেপাওঁ এতিয়া বলক ত' গাইজ এতিয়া সময় বাজিছে তিনি তিনিটা বাজিছে আৰু আমাৰ ট্ৰেইন আছে চাৰিটাত আমি এতিয়া অকণমান সময় মানে এই ফেঞ্চি বজাৰলৈ যাম এওঁলোকৰ অফিচৰ বেক চাইডতে হয় ফেঞ্চি বজাৰখন তাকে বলক যাওঁ এইফালে আহি আছোঁ আহি আছোঁ সেই অফিচটো ভাত পিছত এনেই দেখাম বাৰু ভালকৈ আজি দেখাম এইখিনি হৈছে কোৱাৰ্টাৰখিনি আৰু এইফালে বেক চাইডে আছে ৰাস্তা আৰু আহি আছোঁ সেইফালে আৰু বিৰাট গৰম লাগিছে তো আইচ ক্ৰীম খালোঁ কিনি গুলভেনা মই বিৰাট গৰম জানেনে তো এইফালে আহি আছোঁ আহি আছোঁ ফেঞ্চি বজাৰত গৈ কি কি কিনো বাৰু আপোনালোকৰ পিছত দেখাম দেখাব নোৱাৰিম যিহেতু বহুত ভিৰ গাই ফেঞ্চি বজাৰৰ পৰা আহি থাকোঁতে মানে অফিচ পাই পাইছোঁ আৰু তেনেকুৱা এটা মোৰ লগত কি ঘটিল চাওকচোন ময়ে চেণ্ডেলযোৰ মানে চিনি থাকিল দেখিছেনে এতিয়া উপায় নাই চেণ্ডেলযোৰ কিনিবলৈও মানে সময় নাই এতিয়া গুচি গ'লেই ট্ৰেইন আমাৰ মিছ মিছ হৈ যাব সেইকাৰণে আমি এতিয়া ট্ৰেইন চেণ্ডেল মোক গালিয়ে দিছে উপায় নাই তো এতিয়া আমি যাব লাগিছোঁ ষ্টেচনলৈ যিহেতু চাৰিটা বাজো বাজো আৰু আৰু মাত্ৰ সময় আছে দহ মিনিট তাকে এইখিনি যাওঁ ফটাফট আৰু এই শিলগুড়ি ৰাস্তাত আহি আছোঁ যে চেণ্ডেলযোৰ মানে বেছিকৈ ফালি ফালি আহি আছে মানে কি খোজকাঢ়িব পৰা নাই জানেনে ইমান কষ্ট পাইছোঁ নহয় ভৰিখনত খোজ কাঢ়িব পৰা নাই এইবিলাক দেৰি হৈ আছে আজি মানে বহুত লাজ পাইছোঁ আৰু চেণ্ডেলযোৰ ফালা চেণ্ডেল যোৱা মতে মানুহবিলাকে চাই আছে নহয় এনেকুৱা লাজ লাগিছে আৰু এইযোৰ চাওকচোন গোটেইযোৰ ফালি গ'ল জানেনে মানুহজনে বাৰে বাৰে ক'লে যে তুমি এই বাটাৰযোৰ পিন্ধি লোৱা ক'ৰবাত যাওঁতে বাটাৰ চেণ্ডেল পিন্ধিব লাগে তোমাক মই কৈয়ে থাকোঁতো মই তেওঁৰ কথা নুশুনে অৰিদি অৰিদিনে এই পিন্ধি আহিলোঁ সেইকাৰণে আজি পালোঁ মজাটো আৰু মানুহবিলাকে যে ইমান ঘূৰি ঘূৰি চাইছে নহয় মই এতিয়া ষ্টেচনতে আছোঁ এইয়া মানুহবিলাকে যি চাইছে ফাইনেলি গাইজ আমাৰ ট্ৰেইন ষ্টাৰ্ট হৈ গ'ল এতিয়া চাৰিটা বাজিছে ট্ৰেইনত উঠিলোঁ আৰু এতিয়া নগাঁও যাবলৈ ওলাইছোঁ আৰু এতিয়া অলপ খালী খালী ভৰি আৰু নগাঁও পামগৈ আৰু উপায় নাই আৰু বিৰাট ভাগৰো লাগিছে জানেনে ৰাতিপুৱা আমি এঘাৰটাতে আহিছোঁ ন এতিয়া সন্ধিয়া পাওঁতে তাতে আমাৰ নগাঁও পাওঁতে মতে মানে আঠটামান বাজিব আৰু তাতকৈ বিৰাট ভূ লাগি গৈছে সিফালে সেইখিনি স্কুলত আহিছোঁ আৰু এইখিনি এতিয়া ট্ৰেইনত যাম আৰু ঘৰত গৈয়ে লগ পাম দেই ত' গাইজ ফাইনেলি আহি আমি নগাঁও ষ্টেচন পাই গ'লোহি এয়া আহি আছোঁ ঘৰলৈ যাবলৈ ইফালে আমাৰ দাদাহঁত আহিছে আমাক নিবলৈ অলপ ঘৰতে গৈ লগ পাই আছোঁ ত' গাইজ আহি ফাইনেলি পাই গ'লোহি আমাৰ ৰুম বহুত দিনৰ মূৰত দুবছৰ মোৰ ৰুমটো দেখিছোঁ বিৰাট ভাল লাগিছে একদম ভাগৰো লাগিছে আৰু ইপিনে বহুত মনটো ফূৰ্তিও লাগিছে তো গাইজ আজিৰ ভিডিঅ'টো ইমানেই আছিল পোন্ধৰ মিনিটৰ ভিতৰত আকৌ লগ পাম বা বাই